নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে মই অৰূপ মৰাং। এবাৰ ৰূপহী ঘাটৰ লাওখোৱাত দেখা পোৱা গৈছে যে পুৱাই লাগিছে হাহাকাৰ, কিয়নো এইবাৰ লাওখোৱাত পুনৰ প্ৰকাণ্ড বাঘৰ আতংক। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এই বিশেষ খবৰটো। ৰূপহী ঘাটৰ 4 নং ভূৰবন্ধাত বাঘৰ আতংক, পুনৰ বাঘৰ আতংক দেখা পোৱা গৈছে লাওখোৱাত। বাঘে নিদ্ৰা হৰণ কৰিছে 4 নং ভূৰবন্ধা অঞ্চলৰ ৰাইজক। এটা প্ৰকাণ্ড নাহৰ ফুটু কিবা পুৱাই স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। আতংকিত গঁয়া ৰাইজে খবৰ দিয়ে বন বিভাগক। বৰ্তমান সমগ্ৰ অঞ্চলজুৰি আতংকৰ সৃষ্টি হৈছে। আৰু এই মুহূৰ্তত জনাইছোঁ এই বিশেষ খবৰটো। এবাৰ দেখা পোৱা গৈছে যে ৰূপহী ঘাটৰ লাওখোৱাত এবাৰ পুনৰ এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ, আৰু পুৱাই বাঘটোক প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। প্ৰাতঃভ্ৰমণৰ বাবে ওলাই অহা জনতাৰ মাজত হাহাকাৰ লাগে, কিয়নো এটা প্ৰকাণ্ড বাঘে এবাৰ আতংকৰ সৃষ্টি কৰিছে ৰূপহী ঘাটৰ ভূৰবন্ধা, 4 নং ভূৰবন্ধা। আৰু এই আপোনালোকে দেখিছে এটা প্ৰকাণ্ড বাঘ, এনেদৰে এই বাঘটোৱে ঢেকীয়াপতীয়া বাঘটো এনেদৰে ৰৈ আছে। অতি বৃহৎ আকাৰ এই বাঘটোক দেখি পুৱাই ৰূপহী ঘাটত লাগিছে হাহাকাৰ। 4 নং ভূৰবন্ধা অঞ্চলৰ মাজত এতিয়া এই বাঘক লৈ আতংকৰ সৃষ্টি হৈছে। বন বিভাগক খবৰ দিয়া হৈছে, আৰু এই বাঘৰ আতংকক লৈ এতিয়া ৰূপহী ঘাটৰ পুনৰ লাওখোৱাত দেখা পোৱা গৈছে আতংক। পুৱাই প্ৰাতঃভ্ৰমণৰ বাবে ওলাই অহা ৰাইজৰ মাজত হাহাকাৰ লাগে, কিয়নো বাঘটো এনেদৰে মুকলি মনেৰে অতি নিৰ্ভয়ে তেওঁ এনেদৰে শুই আছিল। আৰু শুই থকা বাঘটো দেখি সাধাৰণ ৰাইজৰ মাজত হাহাকাৰ লাগে। এই আপোনালোকে দেখিছে কেনেদৰে অতি কম দূৰত্বত জনসাধাৰণৰ মাজত দেখা পোৱা গৈছে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। আৰু এই বাঘটো এনেদৰে প্ৰত্যক্ষ কৰাৰ পাছতে হাহাকাৰ লাগে স্থানীয় ৰাইজৰ মাজত।